হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ মচুৰ দালিৰ খুবেই সোৱাদ লগা ৰেচিপি এটা লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছমিছ কিচেন চেনেললৈ। একেধৰণেৰে বনোৱা মচুৰ দালিখন খাই আমনি লাগিলে কণীৰ সৈতে মচুৰ দালি কেতিয়াবা এইদৰে বনাই খাই চাবচোন। কণীৰ সৈতে বনোৱা মচুৰ দালিৰ এই ৰেচিপিটো খাবলৈ খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। মচুৰ দালিৰ আজিৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে এয়া এটা বাটিত একাপতকৈ অলপ কম মচুৰ দালি লৈছোঁ আৰু লগতে এয়া এমুঠিমান মুগৰ দালি দি ল'লোঁ। এতিয়া দালিখিনিত অলপ পানী দি লওঁ। এই দালিখিনি এতিয়া আধা ঘণ্টামান সময়ৰ বাবে পানীত ভিজাই থৈ দিম। ইয়াতে মই মুঠ একাপ দালি লৈছোঁ আৰু আপোনালোকে মচুৰ আৰু মুগৰ দালি সমান পৰিমাণত লৈও ব্যৱহাৰ কৰিব পাৰে। এয়া আধা ঘণ্টামান পিছত দালিখিনি অলপ অলপ কোমল হৈ পৰিছে। দালিখিনি এতিয়া মই পানীৰে দুবাৰমান ভালদৰে ধুই চাফা কৰি লওঁ। এইফালে কেৰাহী এটা গেছত বহুৱাই দিছোঁ। এইখিনি ধুই লোৱা দালিখিনি কেৰাহীটোত দি ল'লোঁ। দালিখিনিত এয়া মিহিকৈ কাটি লোৱা দুটা পিঁয়াজ দি লৈছোঁ। এচামুচ আদা নহৰু পেষ্ট দি ল'লোঁ আৰু এটা মিহিকৈ কাটি লোৱা বিলাহী দি দিছোঁ। হালধি আধা চামুচ দিছোঁ আৰু এয়া নিমখ সোৱাদ অনুসৰি দি দিলোঁ। এতিয়া দালিখিনিত এয়া জোখমতে পানী 2 গিলাচমান দি লৈছোঁ। পানীখিনি আপোনালোকে নিজে জোখমতে দি ল'ব পাৰিব। গোটেইখিনি এবাৰ ভালদৰে মিলাই লওঁ। দালিখিনি মই কেৰাহীতে সিজিব দিম। আপোনালোকে বিচাৰিলে দালিখিনি কুকাৰত সিজিব দিবও পাৰে। এতিয়া দালিখিনি ভালদৰে সিজি যোৱালৈ 10-12 মিনিটমান ঢাকনি লগাই কম জুইত সিজিব দিম। এইফালে খুন্দনা এটা লৈছোঁ। এয়া দুটা ইলাচি, এডোখৰ ডালচেনি আৰু দুটা লং ইয়াতে দি ল'লোঁ। লগতে কেইটামান গোটা জালুক দি লৈছোঁ। গৰম মছলাখিনি অলপ খুন্দি গুড়ি কৰি লওঁ। এই মছলাখিনি মই দালিত দিবলৈ ব্যৱহাৰ কৰিম আৰু ইয়াতে আপোনালোকে পেকেটৰ গৰম মছলাৰ গুড়ি ব্যৱহাৰ কৰিবও পাৰে। এয়া গৰম মছলাখিনি এনেকৈ গুড়ি কৰি ল'লোঁ। এইখিনি খুব বেছি মিহিকৈ গুড়ি কৰা নাই। এতিয়া এই মছলাখিনি ৰাখি দিম। 12 মিনিটমান পিছত কেৰাহী ঢাকনিখন আঁতৰাই লৈছোঁ। এয়া চাওক দালিখিনি ধুনীয়াকৈ সিজি গৈছে, কিন্তু দালিখিনি মই খুব বেছিকৈ সিজাই লোৱা নাই। এতিয়া ইয়াতে আৰু বাকী মছলাখিনি দি লওঁ। এয়া জিৰা গুড়ি আধা চামুচ দিছোঁ, ধনিয়া গুড়ি আধা চামুচ দিলোঁ আৰু এইখিনি আগতে গুড়ি কৰি লোৱা গৰম মছলাখিনি দি ল'লোঁ। লগতে দুটা ইলাচি দি দিছোঁ। গোটেইখিনি আকৌ এবাৰ মিলাই লওঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি ন'টিফিকেশ্যন অল কৰি দিব। এতিয়া ঢাকনিখন আকৌ লগাই 2 মিনিটমান সিজিব দিম। 2-3 মিনিটমান পিছত ঢাকনিখন আঁতৰাই লৈছোঁ। এয়া মছলাখিনিও দালিৰ লগত ভালদৰে মিলি গৈছে। দালিখিনি মই ইয়াতকৈ বেছি ডাঠ কৰি উতলাই নাথাকোঁ। এইখিনি আমাৰ হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। এতিয়া দালিখিনিত এটা মই ফুৰণ মাৰি লওঁ। এইফালে দালিখিনিত দিবলৈ এয়া 3টা সিজাই লোৱা কণী কাটি লৈছোঁ। ইয়াতে কণীৰ পৰিমাণ আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি কম বা বেছি কৰি ল'ব পাৰে। এইফালে এখন পেনত মিঠাতেল অলপ গৰম হ'বলৈ দিছোঁ। তেলখিনি এয়া গৰম হৈ আহিছে। এয়া মিহিকৈ কাটি লোৱা 2 চামুচ নহৰু তেলখিনিত দি ল'লোঁ। নহৰুখিনি অকণমান ভাজি লওঁ। তেলখিনিত সিজাই লোৱা কণীৰ টুকুৰাখিনি দি ল'লোঁ। লগতে এয়া 3টামান কাটি লোৱা কেঁচা জলকীয়া দিছোঁ আৰু এয়া অকণমান কাশ্মীৰী জলকীয়া গুড়ি দি ল'লোঁ। এতিয়া পেনখন এইদৰে লৰাই লৰাই কণী আৰু মছলাখিনি এবাৰ মিলাই 1 মিনিটমান ভাজি লওঁ। এয়া আমাৰ দালিখিনি আকৌ এবাৰ গেছত বহুৱাই দিছোঁ। দালিখিনি গৰম হৈয়ে আছে আৰু এয়া কণী আৰু মছলাৰ ফুৰণখিনি দালিখিনিত গৰমে গৰমে ঢালি লওঁ। গোটেইখিনি ভালদৰে এবাৰ মিলাই 1 মিনিটমান উতলিব দিম। এইখিনি হৈ গৈছে। শেষত এয়া অলপ কাটি লোৱা কেঁচা ধনিয়া পাত দালিখনত দি ল'লোঁ। আকৌ এবাৰ গোটেইখিনি মিলাই দিছোঁ আৰু এয়া আমাৰ কণীৰ সৈতে বনোৱা টেষ্টি মচুৰ দালি ৰেডি হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। কণীৰ সৈতে বনোৱা মচুৰ দালি গৰমে গৰমে এয়া পৰিৱেশন কৰিছোঁ। মচুৰ দালিখন প্ৰায় একেধৰণেৰে বনোৱা হৈয়ে থাকে। কেতিয়াবা আপোনালোকেও কণীৰ সৈতে মচুৰ দালিৰ এই ৰেচিপিটো ট্ৰাই কৰি চাব পাৰে। দালিৰ এই ৰেচিপিটো ৰুটি, পৰঠা, ভাত বা পোলাও সকলোৰে লগত খাবলৈ খুবেই সোৱাদ লাগে। তেনেহ'লে আজিৰ ৰেচিপিটো কেনে পালে আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ। আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।